বুলি নহয়, বাৰিষাও ইতিমধ্যে আৰম্ভ হৈছে আমাৰ কেইবাখনো জিলাত, আৰু ধুমুহাও এটা আতংকৰ পৰিৱেশ সৃষ্টি কৰিছে অসমত। আৰু আমি বিভাগৰ ফালৰ পৰা জিলা উপায়ুক্তসমূহক সম্পূৰ্ণ কৰ্তৃত্ব দিয়া হ'ল এইবাৰ, যিবিলাক পূৰ্বতে গভৰ্ণমেণ্টৰ ওচৰৰ পৰা ডিছপুৰৰ পৰা ফাইলটো অনুমোদন হ'ব লাগে, কিন্তু এইবাৰ জিলা উপায়ুক্তকে চাৰ্কুল অফিচে বা DDMA বুলি কয়, ডিষ্ট্ৰিক্ট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটিয়ে সকলো কৰ্তৃত্ব দিয়া হ'ল। তেওঁলোকে আজি এটা ঘৰ যদি সম্পূৰ্ণ ধ্বংস হৈ যায় 4 লাখ টকা পাব, 1 লাখ আমাৰ, আমি 95,000 টকা দিওঁ। ঘৰ সম্পূৰ্ণ ধ্বংস হ'লে পাৰ্চিয়েল হ'লে আমি 3,200, পকা ঘৰৰ ক্ষেত্ৰত অলপ ডিফাৰেঞ্চ আছে, আৰু আমি এক্সিডেণ্ট যদি ডেথ হয় আমি 4 লাখ টকা আমি লগে লগে জিলা উপায়ুক্তই দিব পাৰে। আজি 24 ঘণ্টাৰ ভিতৰতে তেওঁলোকে দিব পৰা ব্যৱস্থা হৈ গৈছে। এতিয়া ইতিমধ্যে টিংখাঙত তেনেকুৱা ধৰণৰ আমি লগে লগে আমি দিব পাৰিছোঁ, যিখিনি এক্সিডেণ্টেল ডেথ হৈছে তেওঁলোককো আমি 2 লাখ টকাকৈ, কাৰোবাৰ হাত ভৰি ভাগিছে কিবা ধুমুহাৰ, এইখিনি ব্যৱস্থা। আৰু জিৰাত ভেলু আৰু বিভিন্ন বিভাগ যিটো আছে, এগ্ৰিকালচাৰ বিভাগে ভিটেনীয়ে যদি গৰু ম'হ ছাগলী এনেকুৱা ধৰণৰ যদি বানপানী উটি গৈছে, তেওঁলোকক আমাৰ সম্পূৰ্ণ সাজু GR বা RG দিবৰ কাৰণে আমি জিলা উপায়ুক্তসমূহক আমি টকা পইচা আমি সম্পূৰ্ণ দি থৈ দিয়া আছে। তেওঁলোকৰ যথেষ্ট পুঁজি আছে, আৰু এইটো আৰু গুৱাহাটীৰ পৰা দিছপুৰৰ পৰা ফাইল এপ্ৰুভ কৰিবলৈ তেওঁলোকে ৰ'ব নালাগে। এতিয়া চকুত আগতীয়াকৈ কৰি দিয়া হ'ল, প্ৰতিখন জিলাত আমি মনিটৰিং কৰি আছোঁ। আমাৰ আছদামাৰ ফালৰ পৰা এইবিলাক ধুনীয়াকৈ ডেইলি প্ৰগ্ৰেছ ৰিপৰ্ট কৰি আছে আছাম ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটিৰ ফালৰ পৰা, গতিকে ৰাইজৰ যাতে কোনো অসুবিধা নহয় তাৰ বাবে মই পুনৰ চাৰ্কুল অফিচাৰ, লট মণ্ডল, আমাৰ যিবিলাক ডিষ্ট্ৰিক্ট প্ৰজেক্ট অফিচাৰ আছে আছদামাৰ কাম কৰি থাকে, আৰু ফিল্ড অফিচাৰ, আটাইসকলে আন্তৰিকতাৰে সেৱা কৰক যাতে কোনো ৰাইজে অসুবিধা নপৰে। তেওঁলোকক যেনেকৈ ধৰণে আমি আৰু এবাৰ 3,800 টকাকৈ আমি কাপোৰ কানি বাচন বৰ্তন কিনিবৰ কাৰণে বানপানী হ'লে ক্ষতি হ'লে দিয়া ব্যৱস্থা আছে। আমি এইটো ধুমুহা হ'লেও একেই যিহেতু ডিজাষ্টাৰ, ধুমুহাত ক্ষতিগ্ৰস্ত পৰিয়ালকো আমি দিবলৈ আমি জিলা উপায়ুক্তসমূহক এইখিনিৰে অনুৰোধ জনাইছোঁ।